बातरी दी ऊल्सू ख्रीष्टमासर दिनाखनि जीशुख्रीष्टर प्रतिमूर्ति भांगिले दुष्कृतिकारी और यह घटना संघटित हरियाणार अम्बालात अम्बालात बहु पुरनी ऐतिहासिक एटा चार्चर जी जीशुख्रीष्टर प्रतिमूर्ति आसिले सेइ प्रतिमूर्ति दुष्कृतिकारी भांगिले और इयाक लै एटा व्यापक प्रतिक्रिया समग्र अंचलटोत केवल हरियाणाते नहय ख्रीष्टमासर दिनाखन देशर प्राय सातटा स्थानत एने धरणर घटना बा এনেকুৱা ধৰণৰ সংঘাতৰ ঘটনা ইতিমধ্যে সংঘটিত হৈছে এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আপোনালোকলৈ আগবঢ়াইছো ক্ৰিসমাছৰ দিনাই দুৰ্বৃত্তই ভাঙিলে যীশুখ্ৰীষ্টৰ প্ৰতিমূৰ্তি হাৰিয়ানাৰ আম্বালাত দুষ্কৃতিকাৰীয়ে ভাঙিলে যীশুখ্ৰীষ্টৰ প্ৰতিমূৰ্তি এই ঘটনাক লৈ এটা তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ৰেডমাৰ্ছ চাৰ্চৰ ঐতিহাসিক ৰেডমাৰ্ছ চাৰ্চৰ প্ৰৱেশ দুৱাৰত থকা जी যীশুখ্ৰীষ্টৰ প্ৰতিমূৰ্তি আছে সেয়া ভাঙিলে আৰু আৰক্ষীৰ মতে নিশা 12:30 বজাৰ পৰা 1:30 বজাৰ ভিতৰত এই সমগ্র ঘটনা সংঘটিত হৈছে সিসিটিভি ফুটেজত ইতিমধ্যে ধৰা পৰিছে সমগ্র ঘটনা আৰক্ষীয়ে তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে আৰক্ষীয়ে দুজন দুৰ্বৃত্তক চিনাক্ত কৰিছে আৰক্ষীয়ে আৰম্ভ কৰিছে দুৰ্বৃত্তক বিচাৰি অভিযান আৰু ইয়া হাৰিয়ানাৰ আম্বালা চহৰত হৈছে আৰু সমগ্র দেশৰ সাতটা স্থানত হিন্দুত্ববাদী সংগঠনে বা হিন্দুত্ব বাহিনীয়ে ক্রিসমাসৰ দিনা সংঘাত হৈছে হিন্দুত্ব বাহিনীৰ হৈতে হাৰিয়ানাৰ পাছত উত্তৰ প্ৰদেশৰ কেবা স্থানতো হিন্দুত্ব বাহিনীৰ দ্বাৰা বিৰোধিতাৰ ঘটনা সংঘটিত হৈছে কিছু সংঘাতৰ ঘটনাও আহিছে দেশৰ প্ৰায় সাতটা স্থানত আৰু তাৰ দৃশ্যাংশ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে হাৰিয়ানাৰ আম্বালাৰ অত্যন্ত ঐতিহাসিক এটো এক বহু পুৰণি চাৰ্চ হয় আৰু এই চাৰ্চত ক্রিসমাসৰ কিছু কার্যসূচী অনুষ্ঠিত হৈছিল আৰু নিশাৰ ভাগলৈ দুৰ্বৃত্তই এনেধৰণে এই চাৰ্চত থকা বহু পুৰণি যীশুখ্ৰীষ্টৰ প্ৰতিমূৰ্তিটো ভাঙি পেলায় আৰু এই ঘটনাৰ সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে দুজনক ইতিমধ্যে চিনাক্ত কৰা হৈছে চিচিটিভি ফুটেজৰ আধাৰত আৰু এই ঘটনাৰ পিছত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰা হৈছে সেই অঞ্চলটোত আৰক্ষীও সষ্টম হৈছে আৰু আৰক্ষীয়ে নিজৰ তদন্ত প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰিছে কেৱল হাৰিয়ানাৰ আম্বালাতে নহয় উত্তৰ প্ৰদেশৰ কেবা স্থানতো আৰু সমগ্ৰ দেশতে প্ৰায় সাতটা স্থানত ক্ৰিসমাছৰ দিনাখন এনেধৰণৰ কিছু সংঘাত বা প্ৰতি বিৰোধিতাৰ সুৰ দেখা পোৱা গৈছে দেশৰ প্ৰায় সাতটা স্থানত এনেধৰণৰ ক্ৰিসমাছৰ দিনাখন এনেধৰণৰ সংঘাত হিন্দুত্ব বাহিনীৰ দ্বাৰা কৰাৰ অভিযোগো উত্থাপন হৈছে আৰু ইয়া হাৰিয়ানাৰ আম্বালা চহৰত থকা এটা পুৰণি जी चार्च आ चार्चर थका যীশুখ্ৰীষ্টৰ प्रतिमा जी आज प्रतिमूर्ति आमूर्ति भांगि पेलैसे आम हाथ आरक्षर मंत्य यह मुहूर्त आरक्षी मंत्य सुबह हमें सूचना प्राप्त हुई है कि इस तरह की किसी ने हरकत करी है यहाँ आके तो तुरंत जो है हमारे DSP साहब मैं हमारे SHO जो टेंट है हमारी CIE टीम्स भी आ रही हैं सारी तो आके हमने CCTV वगैरह यहाँ पे चेक करे हैं तो उसमें जो भी युवक नज़र आ रहे हैं शायद शरारत के उसमें किसी ने या रिलीजियस सेंटिमेंट्स को हर्ट करते हुए जो भी करा है तो इसकी पूरी जांच करी जाएगी जो भी कंप्लेंट हमें चर्च अथॉरिटी की तरफ से मिलेगी संबंधित धारा में पर्चा दर्ज करा जाएगा जांच करी जाएगी और जल्दी इनको आइडेंटिफाई करके राउंड अप करा जाएगा तो CCTV फुटेज हमने देख लिए इसकी अच्छे तरीके से जांच करके इनको आइडेंटिफाई करेंगे फंक्शन भी चल रहा था कितने बजे का CCTV में दिखाया जाएगा ये लेट नाइट का है जैसे 12:30 के बाद का है जब तक लोग जैसे जा चुके होंगे यहाँ से तो देर का है कितने लोग नजर आ रहे हैं उसमें अभी तो दो लोग नजर आ रहे हैं तो जैसे भी है और देखते हैं बाहर के भी हम जांच करेंगे कैमराज की जो रोड की तरफ है